প্ৰিয়ংকা কলিতাৰ কথা আৰু আবৃত্তিৰে শূন্যতাৰ ইপাৰ সিপাৰ। আজি কেইবাদিনো হ'ল, অথচ তোমাৰ এটা ফোন কৰিবলৈও সময় নহ'ল। তোমাৰ মাত্ৰ এষাৰ মাত শুনিবলৈ মই কিমান আগ্ৰহেৰে বাট চাই থাকোঁ তুমি জানো জানা। ফোনটোলৈ সঘনাই চকু গৈ থাকে। এই যে ফোনটো বাজি উঠিব আৰু সেইটো মূৰৰ পৰা তোমাৰ সেই চিনাকি মাত, হেল্ল'। তোমাক পাই নিজকে হেৰুৱাই পেলাইছিলোঁ, পাহৰি পেলাইছিলোঁ আত্মজাহৰ সেই হাজাৰ অজুহাত। অতদিনে যিবোৰে মোক কুৰুকি কুৰুকি খাই আহিছিল। জীৱনটো কিয় জানো হঠাতে ভাল লগা হৈ উঠিছিল। বুকু ভৰি সপোনৰ সেউজীয়াই বাহৰ পাতিছিল। তোমাৰ বাৰু মনত আছেনে সেই টানপুৰাখনলৈ? প্ৰতিটো পুৱাতেই টানপুৰাৰ মাত শুনাটো যে তোমাৰ এক অভ্যাসত পৰিণত হৈছিল। আৰু এদিন হঠাতে তোমালৈ পুলি মেলি দিয়া মোৰ দুবাহুত ভৰি আহিল মাথো শূন্যতা। আজি তুমিও নাই আৰু টানপুৰাৰ সেই শব্দও নাই। মই পাহৰি গৈছিলোঁ দ্ৰান্তিকতাৰে ভৰা এই স্বাৰ্থপৰ পৃথিৱীত কোনো কাৰো আপোন নহয়। কিন্তু কিয় জানো তোমাক পাই মোৰ তেনে অনুভৱ হোৱা নাছিল। মোৰ আন্ধাৰ পৃথিৱীখনৰ তুমিতো একমাত্ৰ পোহৰ আছিলা। নীলা আকাশৰ বুকুত যেতিয়া আমি উৰা মাৰিছিলোঁ, এপলকলৈও ভবা নাছিলোঁ যে এই আকাশখন এদিন মোৰ বাবে অচিনাকি হৈ পৰিব। আজি নিজেই নিজৰ মাজত এটি প্ৰশ্ন হৈ ৰৈ গ'লোঁ। কি ভুল কৰিলোঁ যে তোমাৰ চকুৰ পৰা মোৰ প্ৰতি থকা সেই প্ৰেম নিমিষতে হেৰাই গ'ল? মইতো তোমাৰ পৰা একো বিচৰা নাছিলোঁ। বিচাৰিছিলোঁ যদি কেৱল অলপ ভাল পোৱা, অলপ বিশ্বাস। টকা পইচা বস্তুবাদী সুখৰ মোৰ জীৱনত কেতিয়াও স্থান নাছিল আৰু আজিও নাই। সকলো বুজি পায়ো কিয় মোক তুমি আকৌ সেই এন্ধাৰলৈকে ঠেলি দিলা? কিবা পোৱাৰ, কিবা হেৰুৱাৰ ভয় আজি আৰু নাই। নিজৰ মাজতে আবদ্ধ হৈ মাথো এটাই দুখ ৰৈ গ'ল। তুমি বাৰু মোক কিয় বুজি নাপালা?